প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে 1 কেজি বা 2 পাউণ্ডৰ এটা আইচিং কেকৰ ৰেচিপি লৈ আহিছোঁ। কেকৰ স্পঞ্জ বনোৱাৰ পৰা আৰম্ভ কৰি আইচিং কৰালৈকে সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছোঁ। ভিডিঅ'টো শেষলৈকে চাই যাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। কেকটো বনাবৰ কাৰণে মই 2 পাউণ্ডৰ এটা কেক টিন লৈছোঁ। এইটো 8 ইঞ্চিৰ বাতি। আপোনালোকে যিকোনো কেক মেটেৰিয়েলছ পোৱা দোকানতে পাই যাব। দোকানৰ পৰা কিনিলে পাৰিলে পাউণ্ডৰ হিচাপ ক'ব, তেতিয়া তেওঁলোকে দিবলৈ সুবিধা পায়। নাইবা আপোনালোকে অনলাইনো কিনিব পাৰে, তাতে ইঞ্চিৰ হিচাপ লিখাই থাকে, ভালদৰে চাই লৈ ল'ব। প্ৰথমতে কেক টিনটোত ৰিফাইন তেল এনেদৰে চাৰিওফালে লগাই লৈছোঁ, পিছত যাতে কেকটো উলিয়াবলৈ সহজ হয়। তাৰপিছতে এখন বাটাৰ পেপাৰ কেকৰ বাতিটোৰ চাইজত কাটি লৈ ইয়াতে পাতি দিছোঁ, বা বগা কাগজ এখিলাও এনেকৈ পাতি লৈ ইয়াৰ ওপৰত অকণমান অইল সানি ল'ব পাৰে। কেকৰ মিশ্ৰণখিনি বনোৱাৰ আগতে কেক টিনটো এনেদৰে ৰেডি কৰি ল'ব। তাৰপিছতে এটা ডাঙৰ শুকান বাতি লৈছোঁ, তাতে ৰুম টেম্পাৰেচাৰত থকা 4টা কণী ভাঙি লৈছোঁ। যিহেতু আমি 2 পাউণ্ডৰ কাৰণে কেক বনাইছোঁ, আৰু 1 পাউণ্ডৰ কেকৰ ৰেচিপি যদি আপোনালোকে চোৱা নাই, আগতে কেইবাটাও ৰেচিপি শ্বেয়াৰ কৰি থোৱা আছে, চাই ল'ব। এতিয়া এডাল ইলেক্ট্ৰিক ব্লেণ্ডাৰ সহায়ত কণীকেইটা খুব ভালদৰে ফেটি ল'ম। হাই স্পীডত 4-5 মিনিটমানৰ কাৰণে ফেটিব লাগিব, যেতিয়ালৈকে এইখিনি অলপ ফুলি নাযায় আৰু বগা হৈ পৰিব। তেতিয়া ডিমৰ যিটো গোন্ধ থাকে সেইটোও নোহোৱা হ'ব। লগতে এনেদৰে ফেটি ল'লে কেকটো খুবেই কোমল হ'ব। গতিকে এইদৰে ফেটাটো খুবেই প্ৰয়োজনীয়। এয়া মন কৰিছেনে আগতকৈ কিমানখিনি ফুলি আহিছে? এইখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। 4 মিনিটমানৰ কাৰণে হাই স্পীডত ফেটি ল'লোঁ। এতিয়া ইয়াতে চেনি যোগ কৰিম। মেজাৰমেণ্ট কাপেৰে 1 কাপ গুড়ি চেনি দিব। ইয়াত মই কিন্তু 1 কাপতকৈ অকণমান কমাই দিছোঁ 2 চামুচমান, যিহেতু অলপ মিঠা কম হ'লে আজিকালি মানুহে ভাল পায়। আৰু এতিয়া চেনিখিনি এনেদৰে ব্লেণ্ডাৰ ছুইচটো অফ কৰি এবাৰ মিলাই ল'ব, তেতিয়া গালে উৰি নাহে। তাৰপিছতে স্পীডটো মিডিয়ামত ৰাখি 2-3 নম্বৰ মানত ৰাখিব, আৰু 2 মিনিটমানৰ কাৰণে এনেদৰে ফেটি থাকিব, চেনিখিনি ভালদৰে মিলি যোৱালৈকে। চেনিখিনি ভালদৰে গলি গ'লে এনেধৰণৰ ক্ৰিমি টেক্সাৰ এটা হৈ পৰে। এইখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। এতিয়া ইয়াতে যোগ কৰিম ৰিফাইন তেল। ৰিফাইন তেল দিছোঁ 4 টেবুল চামুচ। ৰিফাইন তেলৰ লগতে আমি এছেঞ্চখিনিও দি ল'ম। আপোনালোকে যিটো ফ্লেভাৰত কেক বনাব বিচাৰে সেইটো হিচাপত এছেঞ্চ দি ল'ব। বহুতে কমেণ্টত সুধি থাকে এছেঞ্চবিলাক কেনেকৈ ইউজ কৰিব লাগে। যদি ষ্ট্ৰবেৰী ফ্লেভাৰত বনাইছে তেতিয়াহ'লে ষ্ট্ৰবেৰী এছেঞ্চ দিব, বা পাইনএপল এছেঞ্চ থাকে। যি ফ্লেভাৰত আপুনি কেকটো বনাব বিচাৰে সেইটো হিচাপত এছেঞ্চ দি ল'ব। বেলেগ একো তেনেকুৱা ধৰণৰ কথা নাই। বা ভেনিলা এছেঞ্চটো কিন্তু চবৰ লগতে যায়। পিছত যদিও মই ষ্ট্ৰবেৰী ক্ৰাছ দি পেলাই কেকটো আইচিং কৰিম, তথাপিও কিন্তু এতিয়া ষ্ট্ৰবেৰী এছেঞ্চ নাই দিয়া, ভেনিলা এছেঞ্চহে দিলোঁ। সৰু চামুচেৰে 1 চামুচ। আৰু এছেঞ্চখিনি দিয়াৰ পিছতো একেবাৰে ল' স্পীডত কেইছেকেণ্ডমানৰ কাৰণে মিলাই ল'লোঁ। মন কৰিছে এতিয়া মিশ্ৰণখিনি বেছি দেৰি ফেটি থাকিব নালাগে, মাত্ৰ কণীকেইটা ফেটোতেহে হাই স্পীডত অলপ বেছিকৈ ফেটিব লাগে। এতিয়া আমি ইয়াতে শুকান সামগ্ৰীখিনি যোগ কৰিম। শুকান সামগ্ৰীখিনি সদায় চালি পেলাই ব্যৱহাৰ কৰিব। 2-3 বাৰমানো চালিব পাৰে, কিন্তু এবাৰ হ'লেও চালিব। ইয়াত মই মেজাৰমেণ্ট কাপেৰে 1 কাপ ময়দা লৈছোঁ, আৰু ডাঙৰ চামুচেৰে 1 চামুচ বেকিং পাউডাৰ দিছোঁ। সৰু চামুচেৰে দিছোঁ বাবে 2 চামুচ দিলোঁ, মন কৰিছে। আৰু চামুচখনে সদায় এনেদৰে পাউডাৰখিনি ফ্লেটকৈ দিব, মানে সমানত দিব। একেবাৰে বহুত বেছিকৈ দি নিদিব, তেতিয়া পৰিমাণটো বেছি হৈ যাব, আৰু বেছি হৈ গ'লেও কেকটো ভাল নহ'ব। সামান্য পৰিমাণত নিমখ যোগ কৰি দিছোঁ, টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া গোটেইখিনি ভালদৰে চালি ল'ম। এতিয়া আমি শুকান সামগ্ৰীখিনি মিলাই ল'ম। এনেদৰে অলপ অলপকৈ দি মিলাই লৈছোঁ, তেতিয়া বেছি সুবিধা হয়। এখন চেপেটা হেতাৰ সহায়ত একেটা ডাইৰেকশ্যনতে এনেদৰে খুব লাহে লাহে মিলাই থাকিব। এতিয়া আৰু মিশ্ৰণটো জোৰেৰে নিফেটিব, যিহেতু ইয়াত বেকিং পাউডাৰ দিয়া আছে। এনেদৰে খুব লাহে লাহে একেটা ডাইৰেকশ্যনতে মিলাই থাকিব। আৰু মন কৰিব টি টাইম কেকৰ বেটাৰতকৈ আইচিং কেকৰ বেটাৰটো আমি অলপমান পাতলীয়াকৈ ৰাখিব লাগে। আগৰ ভিডিঅ'বিলাকতো আপোনালোকক কৈছোঁৱেই। যিসকলে নতুনকৈ চাই আছে তেওঁলোকৰ কাৰণে এবাৰ জোখটো মই দেখুৱাই দিম ভালদৰে। আৰু এতিয়া যিহেতু এইখিনি অলপমান ডাঠ হৈ আছে, মন কৰিছেই, ইয়াত এতিয়া আপোনালোকে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ নাইবা পানী যোগ কৰিব পাৰে। মই ইয়াতে পানী যোগ কৰিছোঁ প্ৰায় 2 চামুচমান। এনেদৰে অলপ দি পেলাই চাই ল'ম, যদি পিছত প্ৰয়োজন হয় আৰু অকণমান দি ল'ব লাগিব। এয়া মোৰ ভালকৈ মিলাই লোৱা হৈ গ'ল। এনেদৰে ওপৰৰ পৰা দি দিলে ইজিলি পৰিব লাগে, মন কৰিছে ইমানখিনি পাতল কৰিব।
ইয়াতকৈ বেছি পাতলো কৰিব নালাগে আৰু ডাঠ হ'লেও ভাল নহ'ব একেবাৰে শেষত সৰু চামুচেৰে এচামুচ ভিনেগাৰ যোগ কৰি দিছোঁ হোৱাইট ভিনেগাৰ যিটো আমি আচাৰত দিবৰ কাৰণে ব্যৱহাৰ কৰোঁ এনেদৰে অকণমান ভিনেগাৰ দি দিলে বেকিঙৰ লগত ৰিয়েকশ্যন কৰি কেকটো ফুলাত লগতে স্পঞ্জি হোৱাত সহায় কৰে এতিয়া ভিনেগাৰখিনি দিয়াৰ পিছতো খুব লাহে লাহে একেটা ডাইৰেকশ্যনতে ভালদৰে গোটেইখিনি মিলাই ল'লোঁ কোনটো জোখত ৰাখিছোঁ আপোনালোকক এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ মন কৰিছেই চাগে কিমানখিনি পাতল কৰিছোঁ এতিয়া আৰু মিশ্ৰণখিনি এনেদৰে থৈ নিদিব লগে লগে আগতে ৰেডি কৰি থোৱা কেক টিনটোত ঢালি ল'ব 2-3 বাৰমান এনেদৰে থপথপাই দিব ভিতৰত যদি কেনেবাকৈ এয়াৰ বাবলছ আছে সেইখিনি ওলাই আহিব আনফালে কেকৰ বেটাৰটো বনাই থাকোঁতে কেৰাহীত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু এতিয়া মই বাতিটো সাৱধানে বহুৱাই দিছোঁ লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব এতিয়া কম জুইত কেকটো ভালদৰে বেক হ'বলৈ দিব প্ৰায় 50 মিনিটমান সময় লাগিব বা কেতিয়াবা এঘণ্টামানো লাগিব পাৰে সেইটো হিচাপত আপোনালোকে চেক কৰি চাব 45 মিনিটমানৰ পিছত কিন্তু এইখিনি সময়ত বাৰে বাৰে ঢাকন খুলি চাই নাথাকিব তেতিয়া টেম্পাৰেচাৰটো ডাউন হৈ যাব আৰু টেম্পাৰেচাৰ ডাউন হৈ গ'লে কেকটো কিন্তু ভাল নহ'ব ভালদৰে ফুলি নাহিব বা কেতিয়াবা ফুলি আহিলেও আকৌ পিছত মাছটো দবি যোৱা নিচিনা যে হৈ যায় এইবিলাক কাৰণতে হয় এয়া মই 50 মিনিটৰ পিছত আপোনালোকক দেখুৱাইছোঁ দেখিছে কেকটো দেখাত সিজিছে যেনেই লাগিছে তথাপিও এবাৰ চেক কৰি চাইছোঁ মাজত এনেদৰে খলা নাই বা চুৰি এখন সোমোৱাই চাব যদি কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে কেকটো ভালদৰে সিজিলে এয়া মোৰ কেকটো ভালদৰে সিজিলে এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু বাতিটো বাহিৰলৈ উলিয়াই থৈ অলপ ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপিছতে বাতিৰ পৰা কেকটো উলিয়াই ল'ম কেকটো সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ল এতিয়া ছাইডটো অলপ লুজ কৰি লৈ বাতিৰ পৰা উলিয়াই লৈছোঁ এতিয়া আমি আইচিং কৰিম আইচিং কৰাৰ আগত সকলোখিনি বস্তু যাতে ঠাণ্ডা হৈ থাকে সেইটো মন কৰিব গৰম হৈ থাকোঁতে আইচিং কৰি নিদিব তেতিয়া কেকটো মানে ক্ৰীমখিনি গলি যাব বাতিটোৰ পৰা উলিয়াই ল'লোঁ আৰু এয়া বাটাৰ পেপাৰখনো আঁতৰাই লৈছোঁ দেখিছে কেকটো খুবেই কোমল হৈছে এনেদৰে সঠিক পৰিমাণত বনালে কেকবোৰ খুবেই ধুনীয়া হয় অলপো বেয়া নহয় আৰু এয়া এখন টাৰ্ণ টেবুল লৈছোঁ এতিয়া টাৰ্ণ টেবুলখনতে মই কেকটো দি ল'লোঁ এতিয়া এখন নাইফৰ সহায়ত কেকটো দুটা সমান ভাগত এনেদৰে মাজেৰে কাটি ল'ম কাটোতে এখন হাত ওপৰত এইদৰে দি ল'ব আৰু ভিতৰখিনি দেখুৱাইছোঁ দেখিছে কিমান জালি জালি হৈছে মানে আমাৰ কেকটো খুবেই স্পঞ্জি হৈছে আৰু এনেদৰে কাটোতে পাৰিলে লেয়াৰকেইটা যিমান পাৰি সমানত কাটিবলৈ চাব তেতিয়া পিছত কেকটো যেতিয়া কাটিব কটাৰ পিছত ক্ৰীম আৰু কেকৰ লেয়াৰকেইটা যেতিয়া সমানত হৈ থাকে দেখিবলৈ খুবেই ভাল লাগে এতিয়া এইখিনি ছাইডত থৈ দিম আৰু আমি ক্ৰীমখিনি ফেটি ল'ম ইয়াত দেখিছে হুইপ ক্ৰীম লাগিব আইচিং কেক বনাবলৈ সদায় হুইপিং ক্ৰীমেই ব্যৱহাৰ কৰা হয় ইয়াত আমুলৰ ফ্ৰেছ ক্ৰীম বা এনেকুৱা ধৰণৰ ফ্ৰেছ ক্ৰীম ব্যৱহাৰ কৰা নহয় আইচিং কেক বনাবলৈ আমাক হুইপিং ক্ৰীমৰে প্ৰয়োজন হয় এতিয়া ক্ৰীমটো যিহেতু ফ্ৰিজৰ আইচ বক্সত ৰখা হয় খুব বেছি টান হৈ থাকে আইচ হৈ থাকে যেতিয়া আমি কেকটো আইচিং কৰিম সেইখিনি সময়ত কিন্তু ক্ৰীমখিনি লিকুইড অৱস্থাত থাকিব লাগে তেতিয়া লিকুইড কৰিবৰ কাৰণে আপোনালোকে বাহিৰত গলিবলৈ নিদিব বাহিৰত গলিবলৈ দিলে কি হয় ক্ৰীমখিনি অলপ গৰম হৈ যায় আৰু গৰম হৈ গ'লে পিছত ভালদৰে হুইপ নহ'বও পাৰে বা সোনকালে মেল্ট হৈ যোৱাৰ চান্স থাকে সেইবাবে ফ্ৰিজৰ যিটো নৰ্মেল আমি যিবিলাক পানী বটল ৰাখোঁ তেনেকুৱা ধৰণৰ ছেকশ্যনত ৰাখি থ'ব প্ৰায় 7-8 ঘণ্টামান বা যদি কাইলৈ কেকটো বনায় তেতিয়া ৰাতিয়ে আইচ বক্সৰ পৰা উলিয়াই তেনেদৰে থৈ দিব আৰু পিছদিনাখনি বনাব তেতিয়া এনেধৰণৰ লিকুইড ফৰ্মত থাকিব তাৰপিছত এটা মন কৰিবলগীয়া কথা হ'ল যে যিটো বাতিত আপোনালোকে ক্ৰীমখিনি ফেটিব সেই বাতিটো যাতে শুকান হৈ থাকে অকণো তাত পানী নাথাকে মন কৰিব ব্লেণ্ডাৰৰ হুইক্সকেইডালো যাতে ভালদৰে শুকান হৈ থাকে সেইটো মন কৰিব তাৰপিছতহে আপোনালোকে ক্ৰীমখিনি হুইপ কৰিব এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু কথা মন কৰিব তেতিয়া আপোনালোকৰ ক্ৰীমখিনিও কেতিয়াও মেল্ট হৈ নাযায় আৰু এতিয়া মই এয়া মেজাৰমেণ্ট কাপেৰে 2 কাপ ক্ৰীম লৈ লৈছোঁ আৰু ক্ৰীমটো এবাৰ খোলাৰ পিছত তাত যাতে অকণো হাৱা নোসোমায় সেইটো মন কৰিব হাৱা সোমাই গ'লেও ক্ৰীমবোৰ বেয়া হৈ যায় সেইবাবে ওপৰটো ভালদৰে চিল কৰি থ'ব তাৰপিছতে আকৌ আইচ বক্সত থৈ দিব আৰু পিছত কেক বনাওঁতে উলিয়াই ল'ব এনেদৰে মই এটা পেকেট খোলাৰ পিছত প্ৰায় 2 সপ্তাহমানহে ৰাখোঁ তাতকৈ বেছি দিন নাৰাখোঁ যদিও বেছি দিন ভাল হৈ থাকে আৰু এতিয়া মন কৰিছে ব্লেণ্ডাৰডালেৰে মই এতিয়া ফেটি ল'ম ইয়াত একো চেনি বা এচেঞ্চ একো দিব নালাগে যিহেতু ক্ৰীমতে চব দিয়াই থাকে প্ৰথমতে স্পীডটো মই মিডিয়ামত ৰাখিছোঁ 2-3 নম্বৰ মানত থৈ পেলাই 1-2 মিনিটমানৰ কাৰণে এনেদৰে ফেটি লৈছোঁ তেতিয়া কেনেবাকৈ যদি আইচ ক্ৰিষ্টেল আছে তেতিয়াহ'লে সেইখিনিও ভাগি যায় আৰু ক্ৰীমখিনি এনেদৰে খুব ভালকৈ লিকুইড হৈ যাব এতিয়া হাই স্পীডত ফেটি থাকিম ষ্টিফ পিক এটা অহালৈকে
আৰু সময়টো কিমান লাগিব সেইটো কৈ দিব পৰা নাযায় ক্ৰীমখিনি কিমান লৈছে সেইটো ওপৰতো নিৰ্ভৰ কৰে আৰু লগতে ব্লেন্ডাৰৰ স্পীডটোৰ ওপৰতো নিৰ্ভৰ কৰে আপোনালোকে যেতিয়া ব্লেন্ডাৰ কিনিব তেতিয়া ভাল ব্ৰেণ্ডৰ এডাল ব্লেন্ডাৰ কিনিব তেতিয়া বেছি ভাল হয় ক্ৰীমখিনি ফেটোতে ব্লেন্ডাৰডাল একেটা ডাইৰেকশ্যনতে এইদৰে ঘূৰাই থাকিব যেনি তেনি ঘূৰাই নাথাকিব আৰু এয়া মন কৰিছেনে আগতকৈ কিমানখিনি ফুলি আহিছে আৰু কিছুমান পেটাৰ্ণ বহিবলৈ লৈছে মানে আমাৰ ক্ৰীমখিনি ভালদৰে হুইপ কৰি লোৱা হৈ গৈছে কিদৰে চেক কৰিব দেখুৱাই দিছোঁ এনেদৰে অকণমান টানি চাব এইদৰে যেতিয়া টানি দিব অকণমান টানি টানি ধৰা নিচিনা হয় আৰু লগতে এইদৰে জুং এটা নিচিনা হৈ পৰে জুংটো যিমান লৰাই দিলেও যেতিয়া লৰি নাযায় তেতিয়াই গম পাব যে ভালদৰে বিট কৰি লোৱা হৈ গ'ল তাতকৈ আৰু বিট কৰি থাকিব নালাগে কাৰণ অভাৰ বিট হৈ গ'লেও কেকটো আইচিং কৰিবলৈ অলপ অসুবিধা হয় ক্ৰীমখিনি ফাটি ফাটি যোৱা নিচিনা হৈ যায় সেইকাৰণেই হয় অভাৰ বিট হৈ গ'লে এটা জোখত আপোনালোকে সদায় বিট কৰিবলৈ চাব আৰু 2-3মান কেক বনোৱাৰ পিছত আপোনালোকে নিজেই গম পাই যাব কোনটো জোখৰ ৰাখিব লাগে প্ৰথমতে হয়তো অলপ ইফাল সিফাল হ'ব পাৰে এতিয়া আমি আইচিং কৰি ল'ম তাৰ কাৰণে এখন টাৰ্ণ টেবুল লৈছোঁ তাতে 2 পাউণ্ডৰ এখন কেক বেছ পাতি লৈছোঁ আৰু আমাক অলপ চুগাৰ চিৰাপ লাগিব চুগাৰ চিৰাপৰ কাৰণে ডাঙৰ চামুচেৰে 3 চামুচ গুড়ি চেনি লৈছোঁ আৰু এবাটি পানীত ভালদৰে মিহলাই লৈছোঁ এইখিনি আমি পিছত ব্যৱহাৰ কৰিম লগতে ষ্ট্ৰবেৰী ক্ৰাছটো দেখুৱাই দিছোঁ এইটো মই মালাছৰ ষ্ট্ৰবেৰী ক্ৰাছটো ব্যৱহাৰ কৰিছোঁ যি ফ্লেভাৰত বনাব বিচাৰে সেইটো হিচাপত আপোনালোকে বেলেগ বেলেগ ক্ৰাছ পাই যাব মই যেহেতু ষ্ট্ৰবেৰী ফ্লেভাৰত বনাম সেইবাবে ষ্ট্ৰবেৰী ক্ৰাছ দিম প্ৰথমতে কেক বেছখনত অকণমান এনেদৰে ক্ৰীম লগাই লৈছোঁ তেতিয়া কেকটো ভালদৰে ষ্টেবল হৈ থাকে এতিয়া কেকৰ এটা ফাল দি ল'লোঁ আৰু ওপৰত এইদৰে চুগাৰ চিৰাপ লগাই ল'ব তেতিয়া কেকটো খুবেই কোমল হয় চেনি পানী লগাই লোৱাৰ পিছত ইয়াতে ক্ৰীম এপ্লাই কৰিব এয়া মই অলপ ক্ৰীম লৈ ল'লোঁ তাৰপিছতে এখন পেলেট নাইফৰ সহায়েৰে এতিয়া ক্ৰীমখিনি স্প্ৰেড কৰি ল'ম মন কৰিছে মই কেনেদৰে ধৰিছোঁ এটা হাতে ক্ৰীমখিনি লেফ্ট ৰাইট কৰি আছোঁ আৰু এখন হাতে টাৰ্ণ টেবুলখন ঘূৰাই আছোঁ এনেদৰে কৰিব খুব সহজতে সমান হৈয়ে যায় আৰু ভিতৰখিনি বৰ বেছি সমান কৰি থাকিব নালাগেও তাৰপিছতে ইয়াত আমি ক্ৰাছ যোগ কৰিম ইয়াত মই ষ্ট্ৰবেৰী ক্ৰাছ প্ৰায় ডাঙৰ চামুচেৰে 2 চামুচমানকৈ এনেদৰে দি গৈছোঁ আৰু ক্ৰাছখিনিও স্প্ৰেড কৰি দিছোঁ ক্ৰাছখিনি আপোনালোকে ক্ৰীমৰ লগত মিহলাই পেলাইও তেনেদৰেও কৰিব পাৰে বা এনেদৰে ওপৰত দি দিলেও হৈ যায় এয়া স্প্ৰেড কৰি লোৱা হৈ গ'ল এতিয়া ইয়াতে মই কেকৰ আনটো ফাল দি দিলোঁ ওপৰে পৰা অকণমান প্ৰেছ কৰি দিব তেতিয়া ক্ৰীমখিনিৰ লগত ভালদৰে লাগি ধৰিব তাৰপিছতে চুগাৰ চিৰাপ লগালোঁ আকৌ ক্ৰীম দি ভালদৰে সমান কৰি লৈছোঁ পুনৰ ষ্ট্ৰবেৰী ক্ৰাছ দি এইখিনিও বহলাই ল'লোঁ আৰু এতিয়া ইয়াতে একেবাৰে ওপৰৰ লেয়াৰটো দি দিছোঁ অকণমান আলসুৱাকৈ এইদৰে প্ৰেছ কৰি দিব এতিয়া ছাইডত যিখিনি ক্ৰীম বাঢ়ি আছে সেই ক্ৰীমখিনি এনেদৰে সমান কৰি লৈছোঁ ওপৰতো এনেদৰে চুগাৰ চিৰাপ লগাই ল'ব তাৰপিছতহে ক্ৰীম এপ্লাই কৰিব ছাইডত যিখিনি ক্ৰীম ওলাই আছে সেইখিনি এনেদৰে পেলেট নাইফেৰে সমান কৰি ল'ব আৰু এই ক্ৰীমখিনি ব্যৱহাৰ নকৰিব এইখিনি যিহেতু কেকৰ ক্ৰাম্পছবোৰ লাগি থাকে আৰু ক্ৰীমত মিক্স হৈ গ'লে পিছত দেখিবলৈ ভাল নালাগে পেলেট নাইফখন ধুই ল'ব এবাৰ এতিয়া ইয়াতে আকৌ ক্ৰীম এপ্লাই কৰিছোঁ প্ৰথমতে আপোনালোকে অলপ লগাই লৈ সমান কৰি ল'ব পাৰে পিছত আকৌ লগাব পাৰে মই একেবাৰতে কৰি লৈছোঁ এয়া সৰহকৈ ক্ৰীম দি ল'লোঁ তাৰপিছতে এতিয়া এনেদৰে পেলেট নাইফেৰে স্প্ৰেড কৰিছোঁ এখন হাতে টাৰ্ণ টেবুলখন ঘূৰাই থাকিব সহজতে সমান হৈয়ে যায় বৰ বেছি সময় নালাগে আৰু এটা কথা মন কৰিব আপোনালোক যদি কেক বনোৱাৰ ক্ষেত্ৰত একেবাৰে নতুন বৰ বেছি স্পীডত কাম কৰিব নোৱাৰিবও পাৰে ক্ৰীমখিনি যদি বাহিৰতে বহুত সময় ধৰি থৈ দিয়ে তেতিয়া গৰম দিনত মেল্ট হৈ যোৱা দেখা যায় সেইবাবে আপোনালোকে দুভাগ কৰি ল'ব আৰু যি ভাগেৰে আপোনালোকে কেকটো পিছত ডিজাইন কৰিব সেইখিনি ফ্ৰিজত ভালদৰে ঢাকি থৈ দিব আৰু যেতিয়া ফিনিচিং হ'ব তাৰপিছতে উলিয়াই আনি কেকত ডিজাইন কৰিব তেনেদৰে কৰি ল'ব পাৰে কাৰণ কিছুমানে কমেণ্টত সোধে গৰম দিনত ক্ৰীমবোৰ মেল্ট হৈ যায় কিবা উপায় আছে নেকি কেক আইচিং কৰি আছোঁ মন কৰিছে কোনো মেল্ট হোৱা নাই অলপ স্পীডত কাম কৰিব লাগিব বৰ বেছি ক্ৰীমবিলাকক যদি পিটিকি থাকে তেতিয়াহ'লে মেল্ট হ'বই কিন্তু প্ৰথম অৱস্থাত অলপ প্ৰব্লেম হয় যেতিয়া আপোনালোকে কেক বনাই থাকিব তেতিয়া হাতটো আহি যাব নিজে নিজে তেতিয়া খৰকৈ কাম কৰিব পাৰিব ইয়াত মন কৰিছে ছাইডৰখিনিতো মই ক্ৰীম এপ্লাই কৰি ল'লোঁ আৰু অলপ সমান কৰি ল'লোঁ তাৰপিছত আমি স্কেপাৰৰ সহায়ত আৰু অলপ মিহি কৰিম এতিয়া এখন মই স্কেপাৰ লৈছোঁ আৰু স্কেপাৰখনৰ সহায়েৰে ছাইডটো মিহি কৰি লৈছোঁ এক্সট্ৰা ক্ৰীমখিনি এনেদৰে লাগি আহিব আৰু সেইখিনি বাৰে বাৰে চাফা কৰি ল'ব আৰু ওপৰতো যিখিনি বাঢ়ি আছে ক্ৰীম
সেই ক্ৰীমবোৰ এনেদৰে সমান কৰিছোঁ মন কৰিছে নাইফখন এটা সাইডে টাচ কৰিব আৰু গাফাললৈ টানি দিব আৰু যিখিনি ক্ৰীম লাগি আহে সেইখিনি বাৰে বাৰে সাফা কৰি ল'ব তেতিয়া কেকৰ ফিনিশিংটো ভাল হয় এয়া কেকটো সমান কৰি লোৱা হৈ গ'ল আৰু বৰ্ডত যিখিনি ক্ৰীম পৰি আছিল সেইখিনিও সাফা কৰি ললোঁ এতিয়া সাফা কৰি ল'ব ডিজাইন কৰা আগত কেকটোত অকণমান টেক্সচাৰ এটা দিম তাৰ কাৰণে মন কৰিছে সিলিকন ব্ৰাছডাল লৈছোঁ আৰু ব্ৰাছডালে কেকটোত এটা সাইড টাচ কৰি টাৰ্ণ টেবুলখন এনেকৈ ঘূৰাই আছোঁ এতিয়া কেকটো ফ্ৰিজত থৈ দিছোঁ আৰু ৰ'জ বনাই ল'ম ৰ'জ বনাবৰ কাৰণে মই বাটিত অলপ ক্ৰীম ল'লোঁ আৰু তাতে যিটো কালাৰত আপোনালোকে ফুল বনাব বিচাৰে সেইটো হিচাপত কালাৰ মিক্স কৰি ল'ব ইয়াত মই পিংক কালাৰ মিক্স কৰিছোঁ এইটো জেল ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে লিকুইড ফুড কালাৰ বা জেল ফুড কালাৰ দুইটাই ব্যৱহাৰ কৰিব পাৰে কিন্তু জেল ফুড কালাৰটো যদিও অলপ বেছি দাম হয় কিন্তু অকণমান দিলেই হৈ যায় এয়া দেখিছে মই 2 মানহে দিছিলোঁ খুব ধুনীয়া কালাৰ এটা আহি গৈছে এতিয়া আমি ৰ'জ বনাই ল'ম তাৰ কাৰণে এটা ৰ'জ নজল লৈছোঁ এইটো R11 বৰ বেছি ডাঙৰটো লোৱা নাই আৰু এতিয়া পাইপিং বেগ এটা এয়া নজলটো ভৰাই ল'লোঁ তাৰপিছতে আগটো অলপ কাটি ল'ম আৰু ক্ৰীমখিনি ভৰাই লৈছোঁ এপাহ ৰ'জ মই আপোনালোকক বনাই দেখুৱাই দিছোঁ এইটো হৈছে ফ্লাৱাৰ নেইল ৰ'জ বনাবৰ কাৰণে দৰকাৰ হয় আৰু প্ৰথমতে এনেদৰে ক্ৰীম অলপ দি ল'ব ওখকৈ তাৰপিছতে মন কৰিছে নজলটো যিটো অংশ অলপ সৰু ঠেক থাকে ঠেক অংশটো ওপৰ ফাললৈ কৰি থৈছোঁ তাৰপিছত এইদৰে পাহিবোৰ বনাই গৈছোঁ ইটোৰ পিছত সিটো এইদৰে ঘূৰাই ঘূৰাই বনাই যাব আৰু ধুনীয়া ৰ'জ এপাহৰ নিচিনা হৈ যাব একেবাৰে সহজ হয় বনাই থাকিলে হাতটো আহি যাব তাৰপিছত আপোনালোকে যিটো পজিশ্যনত ৰ'জখিনি ৰাখিব বিচাৰে সেইমতে কেকটোত দি যাব আৰু ৰ'জ দিয়াৰ আগত অলপমান ক্ৰীম এনেদৰে দি ল'ব তাৰপিছত কেঁচি নাইবা কাটা চামুচৰ সহায়ত এইদৰে দি যাব এতিয়া ৰ'জ কেইপাহৰ মাজে মাজে সৰু সৰুকৈ পাত দি যাম তাৰ কাৰণে পাইপিং বেগ এটা এনেদৰে ভি ষ্টেপত কাটি লৈছোঁ বা লিফ নজল ভৰাই পেলাইও আপোনালোকে পাতবোৰ বনাব পাৰে এইদৰে অকণমান জিগজেগ পেটাৰ্ণ এটাত টানি টানি দিলেই ধুনীয়াকৈ পাতখিলাৰ নিচিনা হৈ যাব সৰু ডাঙৰ যেনেকৈ ইচ্ছা তেনেদৰে দি ল'ব পাতৰ কালাৰটো মই অকণমান পেৰট গ্ৰীণ নিচিনাকৈ ৰাখিছোঁ গ্ৰীণ কালাৰত অকণমান য়েল্ল' কালাৰ দি দিব তেতিয়া এনেধৰণৰ হ'ব আৰু এয়া মাজে মাজে সৰু সৰুকৈ মই পাত দি ল'লোঁ এতিয়া তলত এটা বৰ্ডাৰ দি লৈছোঁ আৰু অলপ চুগাৰ বল দি পেলাই এনেদৰে সজাই দিছোঁ এয়া হৈছে কেকটোৰ ফাইনেল লুক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব সম্পূৰ্ণৰূপে আইচিং কৰাৰ পিছত 4 ঘণ্টামানৰ কাৰণে হ'লেও ফ্ৰিজত থৈ দিব ছেট হ'বৰ কাৰণে তাৰপিছতহে কাটিব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ